আজি যোৰহাট কলেজৰ প্ৰেক্ষাগৃহত পোনপ্ৰথমবাৰৰ বাবে ফাৰ্ষ্ট SKSA আসাম কেৰাটে চেম্পিয়নশ্বিপ 2022ৰ অনুষ্ঠিত হয়। উল্লেখযোগ্য যে WKFৰ ৰোলৰ মতেহে যোগদান কৰিব পাৰিব। উদ্যোগতাই জানিবলৈ দিয়া মতে ইয়াত ছাত্ৰ ছাত্ৰীসকলে নিজৰ পঢ়া শুনাৰ লগতে এখন মঞ্চ দিয়াৰ প্ৰয়াস কৰিছে। এই অনুষ্ঠানটিত যোৰহাটকে ধৰি কেইবাখনো জিলাৰ উপৰিও উক্ত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে শিৱসাগৰ, যোৰহাট, তিয়ক, তিতাবৰৰ লগতে বিভিন্ন প্ৰান্তৰ প্ৰায় 150 ছাত্ৰ ছাত্ৰীয়ে। লগতে বিভিন্ন গণ্য মান্য ব্যক্তিসকলৰ লগতে অভিভাৱকসকলো উপস্থিত থাকে। এই অনুষ্ঠানক WKFৰ ৰোলৰ মতে কাটাকে ধৰি বিভিন্ন কলা প্ৰদৰ্শন কৰে আৰু শেষত ছাত্ৰ ছাত্ৰীসকলৰ পুৰস্কাৰে পুৰস্কৃত কৰি দেখা পোৱা যায়। নিউজ ডেস্ক রিপোর্ট UV লাইভ অসম। আমি ছটকন কাৰাটে ডু স্পৰ্টছ এছ'চিয়েশ্যন SKSA অসমৰ তৰফৰ পৰা আমি এই প্ৰতিযোগিতা ৰাখিছিলোঁ আৰু এয়া হৈছে আমাৰ প্ৰথম ফাৰ্ষ্ট আসাম কাৰাটে চেম্পিয়নশ্বিপ, ফাৰ্ষ্ট SKSA আসাম কাৰাটে চেম্পিয়নশ্বিপ 2022 আমি আজি অনুষ্ঠিত কৰিবলৈ আগবাঢ়িলোঁ। আৰু ইয়াৰ পৰাই আমাৰ যি ছাত্ৰ ছাত্ৰী এটা প্লেটফৰ্ম পাব, যিহেতু ইয়াৰ পৰা বহুতে বহুতখিনি কথা শিকিব পাৰিব। সেই ছাত্ৰ ছাত্ৰীৰ উন্নতি স্বাৰ্থে আমি এই চেম্পিয়নশ্বিপটো ৰাখিছোঁ। আমাৰ ইয়াত এতিয়া 150 ছাত্ৰ ছাত্ৰীয়ে পাৰ্টিচিপেট কৰিছে। আমাৰ যোৰহাটৰ আছে বেছিভাগ, যোৰহাট, শিৱসাগৰ, তিয়ক আছে, এইফালে তিতাবৰ আছে, মৰেণী আছে, এনেকুৱা আমাৰ ছাত্ৰ ছাত্ৰীয়ে পাৰ্টিচিপেট আণ্ডাৰ অলিম্পিক ডিষ্ট্ৰিক্ট ষ্টেট যিখিনি খেলিছে আৰু আগলৈ খেলিব। এতিয়াও আমাৰ ষ্টেট লেভেলত হ'বলৈ বাকী আছে আৰু ছাব জুনিয়ৰ এতিয়াও হ'বলৈ বাকী আছে, সেইখিনিও আজি ইয়াত পাৰ্টিচিপেট কৰিছে। এটা পৰিকল্পনা যে এই ছাত্ৰ ছাত্ৰীসকলক ভাল এটা ৰাস্তা দেখাওঁ আৰু আগবাঢ়ি যাওক সেই ছাত্ৰ ছাত্ৰী। সেই মমে মোৰ এটা ডাঙৰ এটা সপোন যে সেই ছাত্ৰ ছাত্ৰীয়ে মানে ভাল এটা প্লেটফৰ্ম পাওক আৰু আগবাঢ়ি যাওক।